So finally এইখিনি লগাম তো লাইট দুটা দুফাল দুটা লগাম ইয়াত লগাম লাইট দুটা এই DRL দুটা লগাম দুটা DRL দুটা ইয়াত লগাম এইফালে লগাম আৰু এইফালে লগাম এইটো সুইচ itu DRL switch cream off on selo DRL switch itu main hell lamp switch itu switch it light mana lokasi switch tu beha golong it light tadi ada switch dalam hal na fal bani extra ke bahaya bagi nada kami এটা মই পিছত চেঞ্জ কৰিম এটা চেঞ্জ নহয় পিছত চেঞ্জ কৰিলে দেখোন মই চেঞ্জ কৰিলে এতিয়া এইটো চুইচ লগাম এটা মডিফাই কৰিলে চব চুইচটো অৰিজিনেল চুইচটো বেয়া হৈ গ'ল ডুপ্লিকেট চুইচ আছিল সেইটো মই ডুপ্লিকেট এক্সট্ৰাকৈ হেৰি কৰি পিনি মডিফাই কৰি পিনি বনাইছোঁ সেইটো মই ভিডিঅ'টো কৰিম কেনেকৈ দেখাইছোঁ এইখিনিতে লগাম চালক তো নিগেটিভ এফালেও লগালোঁ নিগেটিভ আপোনালোকক লগাব ক'ব নালাগে নিগেটিভ পৰা যোনটো বা এই তিনিটা এইটো লাইট আৰু এইটো লাইট গোটেই তিনিটা পৰা নিগেটিভ লৈ ল'লোঁ তিনিডাল নিগেটিভ লৈ পিনি ইয়াত মই ইয়াত লগাই দিম তিনিডাল ফেজ হয় ফেজ এটা ফেজ একচুৱেলি আগতে লগাই থোৱা আছে এটা ফেজ কৰিলোঁ এইটো লাইটৰ কাৰণে এটা ফেজ এইটো লাইটৰ কাৰণে আৰু এই দুটা একেলগে জ্বলিব এইটো আৰু এইটো একেলগে জ্বলিব এইটো একেলগে জ্বলিব এইটো এক্সট্ৰাকৈ জ্বলিব এইটো মন গ'লে চুই দিম তো সেইটো এইডাল লোৱা এই টেপ মডেল এই দুটা লাইটৰ কাৰণে ফগ লেম্পৰ কাৰণে আৰু যোনটো এইডাল DRLৰ কাৰণে চ' নিগেটিভ ইয়াত লগাই দিম ইয়াত লগালে হৈ যাব আপোনাৰ এইডাল ৱাইট লৈ গ'লোঁ এইপিনি ইয়াত আছে ইয়াত এইডাল কোলা ৱাৰ ভালোঁ এই কোলা ৱাৰডাল মই সেই DRLৰ কাৰণে দিছোঁ এইডাল DRLৰ কাৰণে ফগ লাইটটো এইডাল ৱাৰ দিম এইডাল ৱাৰ দিম মানে এইডাল কেনেকৈ এতিয়া এইবিলাক লগাই দিম আমি দেখুৱাই আছোঁ তাৰপিছত তাল দিমি হা যোনডাল ব্লেক গৈছে এইডাল নীলাডাল গৈছে ব্লেক এইটো যোনডাল ব্লেক গৈছে DRLডাল গৈছে লাইট গৈছে ফগ লাইট গৈছে এই নীলাডাল গৈছে এইফালে গৈছে এই মানে এইডাল DRL ফগ লাইট এতিয়া মই তাত লগাম এইডাল এইফালে জইন কৰিলে টানি দিম যে ইফালৰ তাত আছে মাৰি এইফালে তলত আছে এইডাল দিয়ালোঁ এইটো লাইট আছে এইটো লাইট ইয়াত খুৱাম তাৰ কাৰণে আৰু এটা চুইচ মই ইনভাৰ্ট আছে সৰু চুইচ এইটো সৰু চুইচ মই ইয়াত খুৱাম ইয়াত খুৱাম চ' ইয়াত এনেকৈ খুৱাম
এইটো সৰু চুইচৰ কাৰণে দিয়া কাৰণে এইটো ফক লাইটৰ কাৰণে চব খুৱাই পিনে খুৱাই আছোঁ দেই বুট চব টেপ খুৱাই দিলোঁ শিকাই দিম এইটো আপোনাৰ নিগেটিভ এইডাল নিগেটিভ এইডাল পজিটিভ এইডাল মানে লাইটৰ পৰা আহিছে আৰু এইডাল আপোনাৰ ইয়াৰ চুইচৰ পৰা ওলাই গৈ পিনি ডাইৰেক্ট চুইচত যাবগৈ দেখা আছে এইডাল এইডাল ইয়াত লাগিব ইয়াত লগাই দিম এইডাল তাৰপৰা ইয়াৰ পৰা আপোনাৰ বেটেৰীৰ পৰা আহিছে এইটো বেটেৰীৰ পৰা আহি পিনি আমি ইয়াৰ পৰা ফিউজ লগাই দিব নহ'লে কি হয় ফিউজ যদি নলগায় মানে জ্বলি যোৱাৰ চান্স এটা আছে এইটো বেটেৰীৰ পৰা আহিছে বেটেৰীৰ পৰা ডাইৰেক্ট ইয়াত কানেকশ্যন লগাই দিম কানেকশ্যন চুইচলৈ যাব চুইচৰ পৰা আকৌ এই দুডাল যে এইডাল ব্লেক আৰু এইডাল গ্ৰীণডাল লাইটলৈ যাব এইডাল DRL যাব লাইটলৈ যাব অঁ হেল্ল' এইটো 20 ফিউজ এইটো 10 এইটো 10 এটা কৰিম বস এইটো 10 হ'ব এইটো 20 ইয়া পাখলি ইয়াত কৰিম নালাগে এইটো চালক এইটো 10 ফিউজ খুৱাইলো হয় না 10 এইটো 10 এইটো 20 এইটো মেইন ফগ লাইট এইটো DRL সো একসাথে ফলে টানি দিম বুঝ যাব লগাই দিওঁ এনেকৈ ওলাই যাব লাগিব নালাগে এডাল খুলিব লাগিব এইখিনিত লগাবলৈ এইফালে ওলোৱাই নাই ya hasin nanti kalian tanpa hasil gue sih kita juga apa di lagi itu itu negatif apa फाइनली हो गया फाइनली हो गए nah itu sedikit double ini kita itu kulit nomor itu switch dim
যা থকা যাও দুইটা জ্বলি গ'ল মাক কৈছো ন হিলাই আছে চ' বন্ধুসকল মোৰ মই যোনটো গাড়ীত LED লাইট খুৱাই আছোঁ কেনেকুৱা লাগিলে ভিডিঅ'টো ক'ব আপোনালোকে লাইক কৰিব কমেণ্ট ছেকশ্যনত ক'ব কেনেকুৱা লাগিলে যদি ভাল লাগিলে ক'ব যদি আপোনালোকৰ ৱাইৰিং কিছুমান বুজি পোৱা নাই যদি আপোনাৰ গাড়ীত কিবা হৈছে তেতিয়া ক'ব মই মানে সেইখিনি সম্পূৰ্ণ দেখুৱাবলৈ চেষ্টা কৰিম যদি আপুনি কিবা কিবি নাজানে তেতিয়া ৱাইৰিঙৰ বা কিবা কাম যদি নাজানে মই যদি কৰিব লাগে চব কৰিবলৈ চেষ্টা কৰিম যে আপোনালোকে যদি যিমানখিনি পাই ক'ব ত' মোক সহায় কৰক আপোনালোকে সহায় কৰিলে মই ভালকৈ পাৰিম সেইটো কথা যদি মোৰ এই লাইটখিনি খোৱাটো ভাল লাগিলে চ' লাইক কৰিব কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাৰিব ছাবস্ক্ৰাইব কৰাৰ পাছত কাষত থকা যোনটো ঘণ্টা বেল আইকন আছে চ' সেইটো ক্লিক কৰি দিব যাতে মই যদি নতুন ভিডিঅ'বোৰ আপলোড কৰোঁ ন তেতিয়া আপুনি চবতকৈ আগতে নটিফিকেশ্যন পায় আৰু চবতকৈ চাব পাৰে চ' আজিলৈ ইমানতে বাই বাই টেক কেয়াৰ আকৌ এটা মই নতুন ভিডিঅ'লৈ আহি আছোঁ জল্দিছে এইবাৰ মই বেক কেমেৰা খুৱাম বুলি ভাবি আছোঁ চ' বেক কেমেৰা খুৱাই আহি আছোঁ কি কওঁ চাই লওঁ টাইমত ক'ব বেক কেমেৰাটো আনি থোৱা আছে বাট খুৱাইহে নাই সেইটো খুৱাম বুলি ইটো পিছতো কাম যিহেতু মই গোটেই দিনটো অকলে ব্লগ মানে কি অকলে ভিডিঅ' কৰিবলগীয়া হয় অকলে কানেকশ্যন কৰিবলৈ চ' অলপ টাইমটো দেৰি হয় আৰু ভিডিঅ' চিডিঅ' বনাওঁতে নহ'লে মোৰ যিহেতু কাম কৰোঁতে ৰাতিও হয়গৈ ত' ৰাতি হয়গৈ কাৰণে অলপ প্ৰব্লেম হয় দিনত কৰিবলৈ মানে কি ৰাতি কৰিবলৈ ৰাতি চব বস্তু নেদেখা যায় কাৰণে মই সন্ধিয়া বজাত মানে ৰাতি হ'লে মানে কামটো এৰি চব ভিডিঅ' কৰিব লাগে চ' আজিলৈ বাই বাই নেক্সট আকৌ ভিডিঅ'লৈ আহি আছোঁ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ঘণ্টা বাৰতে বটনটো ক্লিক কৰিবলৈ নাপাহৰিব অ'কে বাই বাই